এই ভিডিঅ'টোৰ বাবে ৰিগ্ৰেশ্যনৰ পৰা আহা এটা শৰ্ট কুৱেশ্যন লৈছো। কুৱেশ্যনত কৈছে two regression coefficients in a distribution are calculated as -1.89 and -0.52. Is it possible? Justify your answer. মানে আমাক এটা বাইভেৰিয়েট ডিস্ট্ৰিবিউচনৰ ৰিগ্ৰেশ্যন কোফিচিয়েন্টছ দুটা দিয়া আছে আৰু আমাক সুধিছে যে এই দুটা ভ্যালুজ ৰিগ্ৰেশ্যন কোফিচিয়েন্টছ হ'ব পাৰেনে আৰু ইয়াৰ লগত আমি তাৰ কাৰণো দেখুৱাই দিব লাগিব। সো ৰিগ্ৰেশ্যন কোফিচিয়েন্টছৰ এই গিভেন ভ্যালুজ দুটা পসিবল হয় নে নহয় তাক চেক কৰিবৰ বাবে আমি দুটা কন্ডিশন স্যাটিসফাই হৈছে না চাব লাগিব। ফাৰ্স্ট কন্ডিশনটো হৈছে সাইন। মনত ৰাখিবা ৰিগ্ৰেশ্যন কোফিচিয়েন্টছ দুটাৰ সাইন সেম হ'ব লাগিব। That means এটা ৰিগ্ৰেশ্যন কোফিচিয়েন্ট মাইনাসত আৰু এটা প্লাসত তেনেকুৱা হ'ব নোৱাৰে। কাৰণটো মই তৎক্ষণাত কৈ দি আছো যে ৰিগ্ৰেশ্যন কোফিচিয়েন্ট অফ y on x ইয়াৰ ফৰ্মুলাটো হৈছে যে কোৰিলেশ্যন কোফিচিয়েন্ট ইনটু সিগমা y ডিভাইডেড বাই সিগমা x আৰু ৰিগ্ৰেশ্যন কোফিচিয়েন্ট অফ x on y ইয়াৰ ফৰ্মুলাটো হৈছে যে কোৰিলেশ্যন কোফিচিয়েন্ট ইনটু সিগমা x বাই সিগমা y। আমি জানো যে কোৰিলেশ্যন কোফিচিয়েন্ট ই প্লাসতো হ'ব পাৰে বা মাইনাসতো হ'ব পাৰে কিন্তু স্ট্যান্ডার্ড ডেভিয়েশন কেতিয়াও মাইনাসত নহয়। That means এই পার্টটো বা এই পার্টটো অলওয়েজ পজিটিভ। এতিয়া চোৱা যদি কোৰিলেশ্যন কোফিচিয়েন্ট পজিটিভ হয় তেনেহলে পজিটিভ ইনটু পজিটিভ আমি ৰিগ্ৰেশ্যন কোফিচিয়েন্টটো পজিটিভ হতে পাম। ঠিক তেনেদৰে এইফালেও পজিটিভ ইনটু পজিটিভ এইফালে কি হ'ব প্লাস সিম্বলতে ওলাব। That means regression coefficients দুয়োটাৰে সিম্বল ডিটারমাইন কৰিব কোৰিলেশ্যন কোফিচিয়েন্টৰ সিম্বল কি আছে। যদি কোৰিলেশ্যন কোফিচিয়েন্টৰ ভ্যালু নেগেটিভ হয় তেনেহলে দুয়োটা ৰিগ্ৰেশ্যন কোফিচিয়েন্টছ নেগেটিভ হ'ব আৰু যদি ই পজিটিভ হয় তেনেহলে ইহত দুয়োটা পজিটিভ হ'ব। আমাক কোৱেশ্যনত দিছে দুয়োটা ৰিগ্ৰেশ্যন কোফিচিয়েন্টছ নেগেটিভ। সো এইটো পসিবল হ'ব পাৰে কিন্তু আমি আৰু এটা কন্ডিশন চাব লাগিব। আমি সেকেন্ড কন্ডিশনটোত এই ৰিগ্ৰেশ্যন কোফিচিয়েন্টছ দুটাৰ পৰা কোৰিলেশ্যন কোফিচিয়েন্ট বা কোফিচিয়েন্ট অফ ডিটারমিনেশন উলিয়াই চাব লাগিব। আমি কোৰিলেশ্যন কোফিচিয়েন্টক কিহেৰে ডিটারমাইন কৰো r এৰে আৰু কোফিচিয়েন্ট অফ ডিটারমিনেশন হৈছে r স্কয়াৰ্ড। কোৰিলেশ্যন কোফিচিয়েন্টৰ ম্যাক্সিমাম ভ্যালু কিমান ইয়াৰ ম্যাক্সিমাম ভ্যালু হৈছে 1। যদি কোৰিলেশ্যন কোফিচিয়েন্ট 1 হয় তেনেহলে r স্কয়াৰ্ড ইয়াৰ ভ্যালু কিমান হ'ব 1 হ'ব। এগেইন যদি কোৰিলেশ্যন কোফিচিয়েন্ট -1 হয় তেনেহলে ইয়াৰ স্কয়াৰ কিমান হ'ব +1 হ'ব। নাও যেহেতু কোৰিলেশ্যন কোফিচিয়েন্টৰ ভ্যালু +1 আৰু -1ৰ ভিতৰতে হয় সো r স্কয়াৰ্ডৰ ম্যাক্সিমাম ভ্যালু কিমান হ'ব 1 হ'ব। সো আমি এই গিভেন ৰিগ্ৰেশ্যন কোফিচিয়েন্টছ দুয়োটাৰ পৰা কোৰিলেশ্যন কোফিচিয়েন্ট বা কোফিচিয়েন্ট অফ ডিটারমিনেশন কিবা এটা উলিয়াই টেস্ট কৰি চাম। ৰিগ্ৰেশ্যন কোফিচিয়েন্টছ দুটাৰ পৰা কোৰিলেশ্যন কোফিচিয়েন্টৰ ভ্যালু উলিওৱা ফৰ্মুলাটো হৈছে যে r equals plus or minus under root byx into bxy। ইয়াৰ ভ্যালু less than or equal to 1 হ'ব লাগিব বা তোমালোকে r স্কয়াৰ্ড তেনেকৈ কৰি চাব পাৰা তেতিয়া এই ৰুট অভাৰ সিম্বলটো উঠি যাব byx into bxy ইও less than or equal to 1 হ'ব লাগিব। মই এই ফৰ্মুলাটো চেক কৰিয়ে চাই আছো byx আৰু bxy কিমান কিমান দিয়া আছে আমাক কোনটো কি হয় একো কোৱা নাই। সো জাস্ট এই দুটা ভ্যালুজ আমি মাল্টিপ্লাই কৰি দিম -1.89 আৰু -0.52। এই দুটা মাল্টিপ্লাই কৰিলে আমি পাম 0.9828। This is less than 1। So second condition to satisfy hoise। That means regression coefficients -1.89 আৰু -0.52
এই দুটা পসিবল হ'ব পাৰে ফাৰ্ষ্টতে চাই ললে হল যে চিম্বলছ কি আছে দুটা ৰিগ্ৰেশ্যন কোফিচিয়েন্টছৰে সেম চিম্বলছ আছে সো এইটো পসিবল হয় এগেইন আমি কোফিচিয়েন্ট অফ ডিটারমিনেশন লেস দেন অর ইকুয়াল টু 1 পাব লাগিব সো সেকেন্ড কন্ডিশনটোৰ বাবে তোমালোকে এই ফৰ্মুলাটো ইউজ কৰি চেক কৰি চাবা ডেসক্ৰিপশন বক্সত আৰু কিছুমান ভিডিওজৰ লিংকস দিয়া আছে তাৰ পৰা আৰু ভিডিও চাব পাৰা আজিৰ বাবে ইমানে থ্যাংক ইউ